আৰু এবাৰ আহিছো সোনাপুৰৰ এটা খবৰলৈ সোনাপুৰ জিলা চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় চিকিৎসাৰ অভাৱত চৎফটাই ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপিত হৈছে লগতে প্ৰসূতি মহিলাৰ চিকিৎসা নোপোৱাৰ অভিযোগ উত্থাপিত হৈছে দুখন বিছনাযুক্ত জিলা চিকিৎসালয়খনত মাত্ৰ এজন চিকিৎসক উপস্থিত থকাৰ বাবে উদ্ভৱ হৈছে এই পৰিস্থিতি উল্লেখযোগ্য যে চিকিৎসাৰ অভাৱত ইতিমধ্যে মৃত্যু হৈছে আফটাৰ হুছেইন নামৰ এজন যুৱকৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত সোনাপুৰ আৰক্ষী লগতে চি আৰ পি এফ মোতায়েন কৰা হৈছে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে অভিযোগ বহুত আছে সোনাপুৰ জিলা চিকিৎসালয়তে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এগৰাকী ৰোগীৰ মৃত্যু হৈছে চিকিৎসাৰ অভাৱত চৎফটাই ৰোগীগৰাকীৰ মৃত্যু হোৱাৰ পিছত এই অভিযোগ উত্থাপিত হৈছে প্ৰসূতিয়ে চিকিৎসা নোপোৱাৰো অভিযোগ উত্থাপিত হৈছে বিন্দাস বহি আছে কি কারণ আমি ইয়াতে চেক করবো আছো মানুষজন মানুষজনের অবস্থাই বেয়া ডাক্তার ডাক্তার কোনোই নাই ভিতরে চেম্বার কিছু কৈছে আহিব কোভিড টেস্ট করবো কারণে কেতিয়া আহিব যেটা লড়াজন মরে যাব অলরেডি ভিতর সোমার লগে লড়াজন মরি গেল এনেকুৱা মেডিকেল আশাতকে রাখা না রাখাই ভাল বন্ধ করে দিয়ে ভাল আন এটা ব্ৰেকিং নিউজ নিশা মহানগৰীৰ বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় নাৰেঙ্গীৰ ঔঘুলিৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত এই অগ্নিকাণ্ড প্ৰেম ফাৰ্নিচাৰ নামৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত জুইৰ সূত্ৰপাত অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত ব্যৱসায়িক প্ৰতিষ্ঠানখন সমীপতে থকা আন এখন দোকানত জুইত ভস্মীভূত হয় কোনো দুৰ্বৃত্তই প্ৰতিষ্ঠানখনত অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে স্বত্বাধিকাৰীয়ে অগ্নিকাণ্ডত প্ৰায় 3 লক্ষাধিক টকাৰ সম্পত্তি জাহ যায় অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে পুনৰ কৈছো নিশা মহানগৰীৰ বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে নাৰেঙ্গী ঔঘুলিৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে প্ৰেম ফাৰ্নিচাৰ নামৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত জুই সূত্ৰপাত অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত ব্যৱসায়িক প্ৰতিষ্ঠান সমীপতে থকা আন এখন দোকানো জুইত ভস্মীভূত হয় কোনো দুৰ্বৃত্তই প্ৰতিষ্ঠানখনত অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে স্বত্বাধিকাৰীয়ে অগ্নিকাণ্ডৰ প্ৰায় 3 লক্ষাধিক টকাৰ সম্পত্তি জাহ যায় অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই আমার মানে নিয়ম আছে আমি যেতে ওলাই যাও মেইন সুইচ অফ করে যাও আপনার সম্মুখত আমি আই দরজা খুলি সব সম্মুখত একু আনা পিছফালের কোনবাই সাইকেল লাগাই যেহেতু পিছফালে ওয়াল আছে আর মানুষ না থাকে পিছফালে হয়তো কোনবাই বদমাশি করেছে কোনে করছে আমি গম না পাও কিন্তু কোনো বদমাশি করেছে না জুতো লগাই